এটা সার্কাস নেকি জুপিটার সার্কাস নেকি আপনা আপনাল কো নামি যাব এনেকে এটো এটো তো আপনি অন্য জায়গা শহরত দেখুয়ালে তো এনেকা পয়সা পাবো না মানে গম পাইছো ইমান রিস্ক লৈছে হে বাহৰ দলংখন এ কেটা বা বা কিমান 4000 কোটি টাকা নেকি এটা বাহৰ দাম 10টা বাঁধি এখন দলং বনাবো পাৰে না তাৰ মানে কি হাত ভৰি ভাঙি ডক্টৰক মানে পয়সা দিবলৈ ভাল পায় নেকি মেডিকেল পয়সা দি ভাল পায় নেকি ডিব্ৰুগড়লৈ যাবলৈ 10000 টকা লাগিব গাড়ী অহা যোৱা এতিয়া মানে এইবোৰ জুপিটাৰ সাৰ্কাছ হৈছে এইখন চকচোন এনেকুৱা ৰাস্তা অলপ মাটি দি দিলে কি হয়নো তাৰমানে বস্তুটো কি কল বাকলিত খোজকাঢ়ি পেলাই কি আপুনি গ্ৰেমি পাব কি আপুনি মানে হেৰি পাব ৰাষ্ট্ৰপতি পদক পাব কল বাকলিত কেলে ভৰিটো দিয়ে হয়নে না অলপতো মাটি দিব পাৰে এতিয়া যাওকচোন আপোনালোক দেখক সাৰ্কাছ দেখক এই গম পাইছো বুজিছো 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 সেইটো আমাৰ গাঁৱৰ ৰাইজে ভোগে নহয় সেইটোৱে দুখ লাগে আমি ৰাইজৰ কাৰণেহে কৈছো নহ'লে মোৰনো কি দৰকাৰ বুজিছে মই ইয়াত কৈ ইয়াত আহি ভাৰত নেট নাট্যম কৰিবলৈ আছো বলক যাওক যাওক কিবা খোৱাব নাই আলহী ঘৰত কিবা খোৱাব নাই আমি লৈ যাব লাগিব না বিস্কুট নাখাওঁ অন্য কিবা মাছ মাংস কিবা পালে ভাল লাগিব আৰু এনেই আৰু অঁ হয় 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 ঠিক আছে ঠিক আছে ঠিক আছে হয় হয় হ'ব হ'ব যাওকচোন যাওক চাৰ্কাছ ভালকৈ দেখুৱাব দেই আপুনি যাওক আপুনি যাওক আপুনি আগতে দেখুৱাওক চাৰ্কাছ এইখন মানে গোলাঘাট আৰু জুপিটাৰ চাৰ্কাছ হ'ল অলপ মাটি অকণ দিলে কি হয় বাৰু মানে ইয়াত মানুহে এইবোৰ ডাক্তৰক পইচা দি বৰ ভাল পায় নি ভৰি ভাঙিলে আমুক হ'লে তামুক হ'লে হয় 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 ঠিকে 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 গোটা টকাই চলে আৰু গছো দেখিছে নে এডাল গছডালৰ অৱস্থা চাওক চব মানে এটিটিউড অলাৰ গছজোপা চাওক গছজোপা চাওক আপোনালোকে কিবা ইয়াত আজি মানে ইয়ালে আহিলে তাৰমানে হয় হয় অঁ হয় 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 সেইকাৰণে নহ'লেতো আপোনালোকে এনেকুৱা ৰিস্কো নলয় হয় বহক বহক বহক